মানুহে কৈ আছে পাবলিকে রাইজে দেখি আছে আমিও দেখি আছো যে ভূপেন এইবার কংগ্রেসে আমার লগত না মিলার কারণে 100% জিরো এটা আন্ডা লৈ যাব ডাঙর এটা জিরো লৈ যাব এইটো যদি ভূপেন বৰা প্ৰাইম কি নাম চিফ হৈ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈ তেখেত যদি বুজিব নোৱাৰে বাকী পুৰা ৰাইজে বুজি তো লাভ নাই না যিমান মানুহে আমি আকোৱালি লম ৱেলকাম কৰিম কংগ্ৰেছত কে যাব কে আহিব আমি কে কংগ্ৰেছৰ যি মানুহ আছে এতিয়াও সব হেমন্ত বিশ্ব শৰ্মাৰ জেবত সব বিজেপিৰ মানুহ কংগ্ৰেছত ইনক্লুডিং ডক্টৰ ভূপেন বৰা সাহেব তেখেতো হেমন্ত চাহাবৰ জেবত থাকে সব পুৰা কা পুৰা পাৰ্টি জেবত আছে কোন আহিছে কোন গৈছে এইটো আমাৰ কোনো কথা নাই এইটো আমাৰ চিন্তা নাই জিৰ' হ'ব যে আমি তো বচাবলৈ বাৰ বাৰ চেষ্টা কৰি আছোঁ কিমান ক'লোঁ এক বৰ্ষ ডেৰ বৰ্ষৰ পৰা কৈ আছোঁ এইবাৰ মহাগঠবন্ধনটা নমহাগঠবন্ধন ইয়োকলে কোৱা নাই মই আৰম্ভ কৰিছোঁ অসমত আপোনালোকে ডেট চাওক যে মহাগঠবন্ধন এটা কৰিব লাগিব কৰি যদি আমি লোকে মিলি চবে যুঁজ দিওঁ বিজেপি দিল্লীৰ পৰা আউট হৈ যাব এইটো ইয়োকলে আহি আজি বুজি পাইছে আৰু ৰাজাৰ ওপৰত কি হয় ৰাজাৰ ওপৰত কি হয় এইটো আমি চাওঁ।